হেল্ল' গাইজ, কি খবৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে, মোৰো বৰ্তমান ভালেই। পিঞ্চি ৰাণী ব্লগছলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। এই ভিডিঅ'টো দেখিছে চাগে, মোৰ ছোৱালীৰ বাৰ্থডেৰ ভিডিঅ' হয়। অলপ আছিলে ভিডিঅ'টো, মই অলপ ধেমালি কৰা, সকলোৱে বাৰ্থডেটোত বহুত এনজয় কৰিছে, সেইখিনি ভিডিঅ' মই ৰাখি থৈছিলোঁ আৰু ভাবিছোঁ আপোনালোকৰ লগত অলপ শ্বেয়াৰ কৰোঁ। আহকচোন আপোনালোককো অলপ দেখাওঁ। সকলোৱে বহুত ফূৰ্তি কৰিছে বাৰ্থডে বুলি। এয়া দেখিছে মোৰ ছোৱালীজনীও বহুত নাচিছে, তাইতো নিজৰ বাৰ্থডে বুলি গমেই পোৱা নাই। তাই ভাবিছে সকলোৱে নাচিছে, ময়ো নাচোঁ, কেনে পুৰা ক'ব নোৱাৰাকৈ নাচি আছে আৰু। চাওকচোন কিমান ধুনীয়াকৈ নাচি আছে তাই। এই মৰম লগা ভিডিঅ'বিলাক আছে মোৰ ওচৰত, মোৰ সেইকাৰণে ভাল লাগিছে, ভাবিছোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আৰু ভিডিঅ'টো চাই ভাল চেঞ্জ কৰিব যাব। তাই সেইটো গান নামনি লাগিলে, এতিয়া আকৌ বেলেগ এটা গান চেঞ্জ কৰিব গৈছে। নাচি আছে, চবে নাচি আছে, ভাগ কৰিছে, কাম কৰাই কাম কৰি আছে, ফূৰ্তি কৰাই ফূৰ্তি কৰিছে। আমি এনেকৈয়ে ফূৰ্তি কৰি থাকোঁ আৰু। এয়া মোৰ আপা, মানে মোৰ জেঠাই, দেউতাৰ বায়েক আৰু কাপ লৈ থকা সেইগৰাকী হৈছে খুৰী, মোৰ হাজবেণ্ডৰ ঘৰৰ ওচৰৰ হয়। এয়া দেউতাৰ বংশ আৰু মোৰ হাজবেণ্ডৰ ঘৰৰ ফালৰো মানুহ আছে। এইটো হৈছে আমাৰ বাগান।